মই অকমান জুকাম বেয়া পাব নেকি আজিলে জিমান গাইছো বেয়া পাও বুলি বাৰু কোনোৱে কোৱা নাই বিহুৰ সলৰে অকমান ধেমালি কৰিম কোনোৱে কো বেয়া নাপাব ঠিক আছে আচ্ছা সলি হকল আছেন নাই আদে হারে আছে নাচি আছে বাৰু দেখি আছো হে জাতিলে থপল পাতে হমনিয়ে জাতিলে থপল পা আচ্ছা মই কৈ দিউ যেতিয়া আমি যোজনা বিলাক গাও জুকুয়া যোজনা বিলাক যেতিয়া গাম আপোনালোকে সকলোৱে হয় বুলি কব মোৰ লগত ঠিক আছে হে জাতিলে থপল পাতে হমনিয়ে জাতিলে থপল পা মেইন কথাটো এতিয়া হে কম বিয়া নপতা এতিয়া আছে নাই সবে বিয়া পাতিলে নে আছে নপতা আছে ন হে দিনে আছে বুলি কৈছে হে বেছি বগা সুৱালি ওই প্ৰেমত ন পৰিবি ওই আগি বকে নে জানে আতে নাহে নাই নীলাজ আগু নাহে নাই নীলাজ ওই নাহে নাই নীলাজ নীলাজ ওই তোহে নাহে নাই নীলাজ আগু নাহে নাই নীলাজ ওই নাহে নাই নীলাজ নীলাজ ৰব এটা ভাবি আছো লৰা কেটাক জোৱা ছালি কেটাক জোকাল লৰা কেটাকো জোকাব লাগিব হয় নাই कब कैजन मानने बैदे आपनारगत दादाजन चुली दीघल ऊरते है ना बहुत दीघल मुतक बेसि शेम्पू लगे मोबाइल सोबाइल लो कि लड़ाकटारो मोबाइल आछे ছোৱালীখিনিক বেয়া হোৱা বুলি কৈছে পিছে বুৱাৰীখিনি কিয় বেয়া হ'ল ঐ বুৱাৰী মোৰ বেয়া হৈছে ঐ টিভি ছিৰিয়েল চাই তাতে আৰু আইপিএলৰ বতৰ হয় নাই কি কম আৰু মানে মই ছোৱালী মোৰ বেয়া হৈছে মোবাইল ফোনৈ পাই মোবাইল ফোনৈ পাই जिसक जुकाम अक्सट्रा के जुकाम ठीक है ये सार्कल हो घूरी घूरी नाची से ककाल विषाई गई सगे और इपिने अक लाज कर सगे मने मने नाची से सडत छीखे नाची से तार मंच एकदम आगफाले बहि थका दादा कहने बहि बहि नाची से तार मजद कौन बाकी थकिले इतना मजर खी समय तो किमान होल बारु एक मान बाजिल ने मैं एकदम गुवाहाटी पर आई अनुष्ठान सदा चलि घमी जुमी अवस्था तो कहे ना उपाय तो ना कब तो लगे खूब भल पासी आम एकदम लाभ सिम्बल दी दी मूक एकदम नाचनी सज पिंधि बतर
ওই মুখত মিছি কিয়া হাহি এই হাহিটোৱে খাই দিছে লৰাবিলাকক গম পাইছা নাই হে ৰবতলে গুমনি তুমি হেৰ ভনীতি ওই মুখত মিছি কিয়া হাহি গোপনে গোপনে আমাৰ ককাই দি ওই কিয় মাতো সকুৰ্তি আনি নাহে নাই धेमाली है कोई सुहाना है।